हेलो फ्रेंड्स, वेलकम टू माय चैनल क्ले किचन। आशा करूँ अपना सको कुशले आसे। फ्रेंड्स, दुर्गा पूजा आही पाले न होय जानो, आर दुर्गा पूजा माने जिलेपी, आमिथी, खुरमा, लवंग लतिका न होय जानो। फ्रेंड्स, ये उपलक्षे आज मैं अपना लगत शेयर करबले लैछु एया आमिथी रेसिपी, जितु इमरती बुलियो कोआ होय न होय जानो, आर लगत केटामान टिप्स। तेने होले आहक सुन साओ मैनु केने कय आमिथी बनालो। आशा करिछु आपनालोके भिडिओटो শেষলৈকে চাব আৰু শেষত কমেণ্ট যোগে মোক জনাব নাপাহৰিব মোৰ ৰেচিপিটো কেনেকুৱা পালে। তেনেহ'লে আহক ফ্ৰেণ্ডছ, এয়া মেইন ইনগ্ৰেডিয়েণ্ট মাটি দাইল। মাটি দাইলখিনি মই একাপ জোখেৰে, এই কাপটো হাফ কাপ জোখ হয় মেজাৰিং কাপৰ, তো এইটোৰে মই এবাটি লৈছোঁ আৰু 4 ঘণ্টা পানীত তিয়াই থৈ দিছিলোঁ। প্ৰথম মনত ৰাখিবলগীয়া টিপটো হ'ল যে এইটো বহুত বেছি আমি পানীত তিয়াই থ'ব নালাগে, অভাৰনাইট কেতিয়াও নথ'ব, নহলে আমাৰ ইমাৰতিখিনি বা আমিঠিখিনি বেয়া হ'ব। তাৰপিছত মই ইয়াত ধুনীয়াকৈ ধুই লৈছোঁ আৰু পানীখিনি নিগৰাই লৈছোঁ। এতিয়া আহক এইখিনি আমি এটা স্মুথ পেষ্ট বনাই লওঁ। ইয়াত আমি বহুত কম পানী ব্যৱহাৰ কৰিব লাগিব, যিমান পাৰোঁ কম পানী। মাজে মাজে চামুচেৰে লৰাই লৰাই তল ওপৰ কৰি দিব লাগিব, নহ'লে গ্ৰাইণ্ডাৰতটো কম পানীৰে খুন্দিবলৈ বহুত কষ্ট হয় নহয় জানো। এইখিনি খুন্দিবলৈ মই 12 বা 13 চামুচ পানীহে ব্যৱহাৰ কৰিম। এইটো হ'ল আমাৰ ছেকেণ্ড টিপ। আমিঠিটো সকলোৱে বনায় ফ্ৰেণ্ডছ, মই মাত্ৰ বিগিনাৰ্ছবিলাকৰ যাতে সহায় হয় তাৰ বাবেহে এইটো ৰেচিপি শ্বেয়াৰ কৰিছোঁ। ফ্ৰেণ্ডছ, এয়া মোৰ এইখিনি পেষ্ট বনোৱা হৈ গ'ল, একেবাৰে গোটা হৈছে। এইখিনি আগতে মই ফেটি ল'ম, তাৰপিছত ডিচিশ্যন ল'ম। যদি বেছি গোটা হয় তেতিয়াহ'লে আমাৰ আমিঠিখিনি নুফুলিব, তেতিয়া মই অকণমান আকৌ পানী মিলাব লাগিব। দেখিছেনে, এনেকুৱা হ'ব লাগে, একেবাৰে পনীয়া নহয়, লাহে লাহে থপথপীয়া হ'ব লাগে, এনেকৈ যাতে বাকী দিলে অলপ অলপ পৰে। এইখিনি আমি ধুনীয়াকৈ ফেটিব লাগিব। আমিঠিৰ মেইন নেক্সট টিপটো হ'ল যে আমি এইখিনি বহুত ধুনীয়াকৈ ফেটিব লাগিব, কিয়নো আমি ইয়াত কোনো বেকিং পাউডাৰ ইউজ নকৰোঁ বা এইটো ফাৰ্মেণ্টেশ্যনৰ কাৰণে আমি ৰাখি নিদিওঁ। নেক্সট ইনগ্ৰেডিয়েণ্টছ ফ্ৰেণ্ডছ মই মিলাই আছোঁ, এয়া ময়দা। ময়দা আছে 2 টিস্পুন, আপুনি ইয়াত কৰ্ণফ্ল'ৰো দিব পাৰে। অকণমান নিমখ, এবাউট 1/4 স্পুন, এইটো টেষ্টটো বেলেঞ্চ কৰিবৰ কাৰণে দিছোঁ। এতিয়া এইখিনি মই ধুনীয়াকৈ গোটেইখিনি মিহলাই ল'ম আৰু ফেটি ল'ম। 5-6 মিনিটমান খুব জোৰে জোৰে ফেটিব লাগিব। আগতে ফ্ৰেণ্ডছ আমি চাটনিখিনি উঠাই দিওঁ আহক। এয়া মই চাটনিৰ বাবে চেনি লৈছোঁ আৰু এয়া ইলাচি লৈছোঁ 4টা, থেতালিহে লৈছোঁ, বেছ গুড়ি কৰা নাই। এইখিনি উঠাই দিওঁ, তাৰপিছত আমি ফেটি থাকিম, কিয়নো ফেটিবলৈ আমাৰ সময় লাগিব। চ' ফ্ৰেণ্ডছ আহক, চাটনি বনাইলোঁ। এয়া বাচন উঠাই দিছোঁ আৰু চেনি দিছোঁ মই 1.5 বাটি। যিটো বাটিৰে মই দাইল জুখিছিলোঁ সেই একেটা বাটিয়ে ব্যৱহাৰ কৰিছোঁ। 1.5 বাটি চেনিৰ বাবে 2 বাটি পানী, সেই একেটা বাটিৰে জুখি পেলাই মই ইয়াত পানী দিছোঁ 2 বাটি। এতিয়া এইখিনি আমি ভালকৈ উতলাব লাগিব। ইয়াত আমাৰ একটাৰ চাটনি যোনটো কয় সেইটো নালাগে, জাষ্ট আমি অকণমান আঠা আঠা যোনটো হয় ষ্টিকি ষ্টিকি ভাৱ, সেইটোহে লাগে। গতিকে আমি উতলাই থাকোঁ আহক আৰু সিফালে ফেটি লওঁগৈ। এতিয়া ফ্ৰেণ্ডছ ইয়াত মই অকণমান ফুড কালাৰ মিলাই দিওঁ, এইটো একেবাৰে অপশ্যনেল, আপুনি যদি নিবিচাৰে নিদিবও পাৰে। মই অকণমানহে দিছোঁ, একেবাৰে কমকৈ দিছোঁ। এইখিনি ধুনীয়াকৈ মিলাই লওঁ আৰু এইখিনি ফেটি লওঁ। আমাৰ চাটনিখিনি ধুনীয়া উতল আহিছে ফ্ৰেণ্ডছ। এইখিনি সময়তে মই ইলাচিকেইটা দি দিলোঁ। আপুনি ইচ্ছা কৰিলে ইয়াত কেইটামান কেচৰৰ ষ্ট্ৰিপছ বা ইয়াতো অকণমান ফুড কালাৰ দিব পাৰে, কিন্তু মই বেছি ফুড কালাৰ ইউজ নকৰোঁ সেইকাৰণে ইয়াত দিয়া নাই। আমাৰ চাটনিখিনি ৰেডি হোৱা যেন লাগিছে ফ্ৰেণ্ডছ, আহক চেক কৰি লওঁ। এয়া দেখিছেনে, আঠা আঠা ভাৱ আছে, কিন্তু তাৰ হ'বলৈ লৈছে যদিও হোৱা নাই, ছিগি গৈছে। ঠিক এনেকুৱা এটা ষ্টেজতে আমি এইটো ৰাখি দিম। যদি আপুনি ভাবে যে আপোনাৰ বেছি পাক হৈ গ'ল আৰু একটাৰ ফৰ্মেশ্যন হৈ গ'ল, তেতিয়াহ'লে আপুনি ইয়াত অকণমান লেমন জুচ দি দিব পাৰে। লেমন জুচে আপোনাৰ ক্ৰিষ্টেলাইজেশ্যনটো ষ্টপ কৰি দিব, ৰখাই দিব। আমাৰ এইখিনি ফেটা হৈ গ'ল ফ্ৰেণ্ডছ, আহক এতিয়া আমিঠি বনাওঁ। আমিঠি বনোৱাৰ বাবে ফ্ৰেণ্ডছ আপোনালোকে এনেকুৱা চচৰ বটলো ব্যৱহাৰ কৰিব পাৰে, পিছে মই এইটো বেছি সুবিধাজনক নাপাওঁ, কিয়নো ইয়াৰ দেখিছেনে পেচেজটো ইমান ডাঙৰ, গতিকে বেছি বেছি ওলাব। মই ইয়াক গ্লাছত এনেকৈ পলিথিনৰ পেকেট এটা লৈছোঁ, ইয়াত মই অলৰেডি এচামুচ বাকিছিলোৱে, আহক এইটোতেই বনাওঁ। এনেকৈ পলিথিনত তলে আপোনাৰ নিজৰ ইচ্ছা অনুযায়ী কেতিয়াবা সৰুকৈ কাটি ল'ব পাৰে বা ডাঙৰকৈ কাটি ল'ব পাৰে, নিজৰ মতে বনাব পাৰে নহয় জানো। তেল উঠাই দিছোঁ ফ্ৰেণ্ডছ। তাৰ আগতে যদি আপুনি প্ৰথমবাৰ বনাই আছে তেতিয়াহ'লে এনেকৈ এখন প্লেটত লৈ পেলাই এবাৰ চাবচোন ট্ৰাই কৰি,
কিয়নো ডাইরেক্ট তেলত দিলে আপোনাৰ শেপটো পটককৈ নুঠিবও পাৰে। এনেকৈ ৰাউণ্ড দি পেলাই ফুলৰ পাহিৰ দৰে আমি পাহিকেইটা বাহিৰলৈহে দিব লাগিব, এই কথাটোও খেয়াল ৰাখিব, নহ'লে আপোনাৰ আমেঠিটো মজবুত নহ'ব, দুৰ্বল হ'ব, ভাঙি যাব। এয়া দেখিছেনে, ঠিক এনেকৈ এবাৰ আপুনি আগতে ট্ৰাই কৰি ল'ব আৰু তাৰপিছতহে তেলত দিব। আৰু এটা টিপ ফ্ৰেণ্ডছ, তেলখিনি একেবাৰে গৰম হ'ব নালাগে, অলপ কুহুমীয়া কুহুমীয়া গৰম হ'লেই হ'ল, আৰু তেল একেবাৰে ভৰ্তি ল'ব নালাগে, বাচনটো বহল বাচন ল'ব লাগে। তেতিয়াহ'লে আহক আমেথি বনাওঁ। এয়া ছেকেণ্ড ৰাউণ্ড দিলোঁ আৰু ফুলৰ পাহিকেইটা বাহিৰৰ পিনে দি পেলাই এয়া ধুনীয়াকৈ, এইখিনি আপুনি অকণমান খৰধৰকৈ কৰিব লাগিব। শ্বেপ চাইজবোৰ ফ্ৰেণ্ডছ মোৰ ইমান ভাল নহয়, কিয়নো মই ইমান এক্সপাৰ্ট নহয় এইটো কামত। এইটো ল' মিডিয়াম ফ্লেমতে বনাই আছোঁ ফ্ৰেণ্ডছ। অলপ পৰ নলৰোৱাকৈ এনেকৈ ৰাখি দিম। এটা ছাইড হৈ উঠিছে ফ্ৰেণ্ডছ, লাহে কৰি ইয়াৰ ছাইডটো ওলটাই দিম। আমাৰ প্ৰথমটো হ'লেই আৰু ফ্ৰেণ্ডছ। এতিয়া আহক এইটো ডাইৰেক্ট আমি চাটনিত দি দিওঁ। চাটনিখিনি খেয়াল ৰাখিব লাগিব যাতে অকণমান কুহুমীয়া হৈ থাকে, তেতিয়াহে ধুনীয়াকৈ এবজৰ্ব হয়। আৰু এটা বনাই লওঁ ফ্ৰেণ্ডছ। মোৰ কেৰাহীটো অকণমান হেলনীয়া হৈ আছে ফ্ৰেণ্ডছ, এইফালে তেলটো অকণমান বেছি আছে, দেখিছেনে? বেছি তেল হ'লে এইটো অসুবিধা হয় যে ঘূৰি যায়, বৰ লৰালৰিকৈ কৰিব লাগে। চাওঁতে চাওঁতে এইটো মোৰ হ'লেই। এইখিনিতে কৈ থওঁ ফ্ৰেণ্ডছ, আজি যদি মোৰ এই ৰেচিপিটো ভাল লাগে তেনেহ'লে কিন্তু প্লিজ এটা লাইক নিশ্চয় দিব, আৰু যদি আপুনি প্ৰথমবাৰ মোৰ চেনেলত ভিজিট কৰিছে তেনেহ'লে কিন্তু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিবলৈও নাপাহৰিব। আমাৰ এইকেইটাও হৈ গ'ল, এইকেইটাও আহক চেনি পানীত দি দিওঁ। বহুত বেছি সময় মই চেনি পানীত ডুবাই নথওঁ, বহুত বেছি ডুবাই থ'লে বেছিকৈ ৰস টানিব আৰু মই বহুত বেছি মিঠা ভাল নাপাওঁ, এইটো আপোনাৰ কথা, আপুনি যদি বেছি মিঠা ভাল পায় অলপ বেছি সময় ৰাখিব পাৰে। এয়া ফ্ৰেণ্ডছ, ৰেডি হৈ গ'ল আমাৰ আমেথি বা ইমৰেতি। এতিয়া সন্ধিয়া চাহ কাপৰ লগত গৰম গৰম ইয়াৰ সোৱাদ লোৱাহে কথা নহয় জানো, আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।